চিড্ৰেন আজি তোমালোকৰ ক্লাছ ছেভেন এছামিছ পাট টু কালিকা লগা পাট কাপোৰ এই পাঠটোৰ সকলোবোৰ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম ক্ৰিয়াকলাপ প্রথম প্ৰশ্নটো চোৱা পাঠটো শুদ্ধ উচ্চাৰণ আৰু জ্যোতি বিৰাম চিহ্নসমূহৰ প্ৰতি লক্ষ্য ৰাখি কেইবাবাৰো পঢ়া আৰু সাধুটো নিজৰ কথাৰে কোৱা তোমালোকে জুতি চিহ্নসমূহ চাই পাতটো ভালদৰে পুহিবা চিলড্ৰেন কালিকা লগা পাতত এই কথাটো কৈছে যে চৌকি মানুহজন ছোৱালীজনী ডেকনীয়া ডেকাৰ লগত বিয়া দিছিল বিয়া দিয়াৰ লগতে ছোৱালীক এটা কালিকা লগা পাট কাপোৰ দিছিল এই কাপোৰটো দিয়াৰ লগতে কাণে কাণে দেউতাকে কৈ দিছিল ছোৱালী যে মন

খনৱৰ প্ৰশ্নটো চোৱা চৌকী মানুহজনৰ মানুহজন কোন দেহৰ আছিল উত্তৰ চোৱা চৌকী মানুহজন আছে দেহৰ আছিল ঘ নৱৰ প্ৰশ্নটো চোৱা চহকী মানুহ ছোৱালীজনীৰ কাৰ লগত বিয়া হৈছিল উত্তৰটো চোৱা চহকী মানুহজনৰ ছোৱালীজনীৰ দেখন আৰু ডেকাৰ লগত বিয়া হৈছিল ঘনমৰ ছোৱালীজনীক আন আন সুপত্তিৰ লগতে আৰক্ষী দিয়া হৈছিল উত্তৰটো চোৱা ছোৱালীজনীক আন আন সম্পত্তিৰ লগতে এখন কালিকা লগা বন কৰা ভাতৰ কাপোৰ দিয়া হৈছিল কালিকা লগা কাপোৰ দিওঁতে দেউতাকে কি কৈছিল উত্তৰটো চোৱা কালিকা লগা কাপোৰখন দিওঁতে দেউতাকে এটা মন্ত্ৰ উচ্চাৰণ নকৰাকৈ কাপোৰখনত কোনোবাই হাত দিলে চকুৰ পচৰতে সি চৰাই লৈ ৰূপান্তৰিত হব আৰু কাপোৰখন চৰাই আৰু পাখি হৈ পৰিব বুলি কৈছিল প্ৰশ্নটো চোৱা আচিক সম্প্ৰদায়ত সম্পত্তিৰ অধিকাৰী কোন উত্তৰটো চোৱা আচিক সম্প্ৰদায়ত সম্পত্তিৰ অধিকাৰী ছোৱালী পিতৃ মাতৃ সম্পত্তিৰ অধিকাৰী হয় প্ৰথম চোৱা নম্বৰ প্ৰশ্নটো চোৱা ছোৱালীজনীয়ে কাপোৰখন ৰ'দত মেলি দি কলৈ গৈছিল উত্তৰটো চোৱা ছোৱালীজনী ছোৱালীয়ে কাপোৰখন ৰ'দত মেলি দি মাছ মাৰিবলৈ গৈছিল কাপোৰখন চুই দিয়াৰ লগে লগে গিৰিয়কজন কেশলৈ ৰূপান্তৰিত হৈছিল চোৱা কাপোৰখন চুই দিয়াৰ লগে লগে গিৰিয়কজন এটা ডাঙৰ আৰু দানা বুৰণীয়া জকমকীয়া পাখিৰে সুসবিধ ময়ুৰ চৰাই লৈ ৰূপান্তৰিত হৈছিল নেক্সটত আছে তিনি নম্বৰ চমু উত্তৰ বাপেকে ছোৱালীজনীক দিয়া বন কৰা পাটৰ কাপোৰ কি আছিল কালিকা লগা এটা মন্ত্ৰ উচ্চাৰণ নকৰাকৈ কাপোৰখনত কোনোবাই হাত দিলে চকুৰ পচাৰতে সি চৰাই লৈ ৰূপান্তৰিত হব আৰু কাপোৰখন চৰাইৰ পাখি আৰু নে চৈ পৰিব আছিল বিশেষত্ব আছে তিনি নম্বৰৰ ঘ গিৰিয়েকজনে কিদৰে সুবিধ চিটৰি লগা পাটৰ কাপোৰখন ৰ'দত ছোৱালীজনীয়ে গিৰিয়েক কাপোৰখন নুচুবলৈ মাছ মাৰিবলৈ গৈছিল এনেতে ধাৰাহাৰ বৰষুণ অহাত গণীয়েকক চিঞৰি মতাটো নহাত গিৰিয়েকে সামৰি থবলৈ বুলি কাপোৰখনত ধৰাতেই তেওঁ সুসুবিধ চিটৰি চৰাই লৈ ৰূপান্তৰিত হৈছিল প্ৰশ্নটো চোৱা গিৰিয়েকজনে কাপোৰখন চুই দিয়া দেখি গণীয়েকে কি কৰিলে আৰু শেষত তাইৰ কি হ'ল উত্তৰটো চোৱা গিৰিয়েকজনে কাপোৰখন চুই দিয়া দেখি গণীয়েকেও মন্তজাৰ উচ্চাৰণ কৰিবলৈ পাহৰি কি কৰিলা ঐ বুলি চিঞৰ মাৰি কাপোৰখনত হাত দিলে আৰু লগে লগে তাইও এজনী চৰাইৰ ৰূপ পালে নেক্সট তোমালোকৰ চাৰি নম্বৰ তলৰ শব্দবোৰৰ অৰ্থ বাকচৰ পৰা বাচি উলিয়াই লিখা সুসজ্জিত ধনী সূতাম আৰু দেখিবলৈ ধুনীয়া বহুত চলি থকা প্ৰচলিত দেখোনীয়াৰ চহকী সুস্বিত সৰস উত্তৰটো চোৱা প্ৰচলিত চুলি থকা দেখোনীয়াৰ সূতাম আৰু দেখিবলৈ ধুনীয়া চহকী ধনী সুহবিত সুহজিত সৰহ বহুত নেক্সটত আছে তোমালোকৰ পাঁচ নম্বৰ তলৰ দফাটো পৰি উপযুক্ত স্থানত জ্যোতি বিৰাম চিহ্ন মহ এই কাণ্ড দেখি গণীয়েকে মধ্যসাৰ উচ্চাৰণ কৰিবলৈ পাহৰি কি কৰিলা ঐ বুলি চিঞৰ মাৰি কাপোৰখনত হাত দিলে লগে লগে তাইয়ে

ধুনীয়াকৈ দাঢ়ি ছবিখনত দিয়া আছে এই টিৰ চিন এই টিৰ চিনত চোৱা এইটো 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 দাঢ়ি ইয়াত দাঢ়ি গোটেইকেইটা তোমালোকে ধুনীয়াকৈ লিখিবা এইকেইটাৰ কথাই কৈছে বহুত উত্তৰটো চোৱা এই কাণ্ড দেখি ঘনীয়াকৈ মনটো হোৱাৰ উচ্চাৰণ কৰিবলৈ পাহৰি কি কৰিলা ঐ বুলি চিঞৰ মাৰি কাপোৰখনত হাত দিলে লগে লগে তাইয়ো এজনী চৰাইৰ ৰূপ পালে তেতিয়াৰে পৰা গিৰিয়েকজনী হৈ পৰিল মতা মৰা চৰাই আৰু গণীয়েকজনী হৈ পৰিল মাইকী মৰা চৰাই মতাটোৰ পাখি বেছি জগমুখীয়া কাৰণ সেই কাপোৰখনৰ সৰবাগ তাৰ নেজ আৰু পাখিত লাগি ৰ'ল নেক্সটত আছে তোমালোকৰ ছয় নম্বৰ পাৰটো ভালদৰে পৰহি দুটাকৈ সমাপিকা আৰু অসমাপিকা ক্ৰিয়াযুক্ত বাক্য লিখা উত্তৰ সমাপিকা ক্ৰিয়াযুক্ত বাক্য এক নম্বৰটো চোৱা আছিক দেশত এজন বৰ চহকী মানুহ আছিল পৰ্বতীয় জাতিসমূহৰ ভিতৰত কেতবোৰৰ মাতৃ প্ৰধান জাতি আছে অসমাপিকা ক্ৰিয়া যুক্ত বাক্য এক নম্বৰটো চোৱা এদিন ছোৱালীজনীয়ে কাপোৰখনৰ পেৰাৰ পৰা উলিয়াই ৰ'দত মেলি দিলে কিন্তু তাই আহি পোৱাৰ আগতে শিল বৰষুণ আহিলোম সাত নম্বৰ তলৰ বাক্যত থকা সমাপিকা আৰু অসমাপিকা ক্ৰিয়া বাছি উলিওৱা উত্তৰটো চোৱা তোমালোকে মই ঘৰলৈ যাম সমাপিকা ক্ৰিয়া দুই নম্বৰ ৰাতি মই অকলে বাহিৰলৈ নাযাওঁ সমাপিকা ক্ৰিয়া তিনি নম্বৰ পুৱা শুই উঠি মই বকুল ফুল ফুটুলি অসমাপিকা ক্ৰিয়া চাৰি নম্বৰ মা দেউতাই সদায় খবৰ কাগজ পঢ়ে সমাপিকা ক্ৰিয়া পাঁচ নম্বৰ স্কুলৰ পৰা আহি মই কিছুপৰ টি ভি চাওঁ অসমাপিকা ক্ৰিয়া নেক্সটত আছে তোমালোকৰ প্ৰশ্ন পুৰণিকালত তোমাৰ ককা আইতাহঁতে কাপোৰ কানি বাচন বৰ্তন পেৰাত ভৰাই থৈছিল তোমালোকে কাপোৰ কানি বাচন বৰ্তন ধোৱা ক'ত থোৱা তাৰ এখন তালিকা প্রস্তুত কৰা উত্তৰটো চোৱা তোমালোকে কাপোৰ কানি থোৱা ঠাই বাচন বৰ্তন ধোৱা ঠাই এক নম্বৰ চোৱা কাপোৰ কানি থোৱা ঠাইত এক নম্বৰ চোৱা আলমিৰা দুই নম্বৰ আছে আলনা তিনি নম্বৰ আছে বাকচ চাৰি নম্বৰ আছে চুটকেশ এতিয়া চোৱা বাচন বৰ্তন থোৱা ঠাই আলবীৰা দিবান ৰেগ বাকচ ন নম্বৰ প্ৰশ্নটো চোৱা ছবিখনত দিয়া সঁজুলি কেইবা কেইবিধৰ নাম লিখি আমি সেইবোৰ কি কি কামত ব্যৱহাৰ কৰোঁ লিখা উত্তৰটো চোৱা তোমালোকে ছবিখনত দিয়া সঁজুলি কেইবিধৰ নাম হৈছে খালৈ পল আৰু বৰশী খালৈ মাছ ধুবলৈ ব্যৱহাৰ কৰো মাছ ধৰিবলৈ ব্যৱহাৰ কৰো বৰশী মাছ মাৰিবলৈ ব্যৱহাৰ কৰো তোমালোকে চোৱা দহ নম্বৰ প্ৰশ্নটো বাতৰি কাকতত শিশু পৃষ্ঠ শিশু আলোচনী গল্প পুথি গঢ়ি তাৰ পৰা এটা গল্প স্পষ্ট আঘাৰেৰে কাগজত লিখিবা লগতে গল্পটোৰ পৰা কি শিকিলা সেই বিষয়ে লিখি দাঁত কাগজত লগাই শ্ৰেণীকক্ষত আৰি থোৱা গল্পটোৰ লগতে থকা দুটামান চিত্ৰ লগাই দিবা এই প্ৰশ্নটো নিয়ম অনুসৰি তোমালোকে কৰিব লাগে যিহেতু তোমালোকে কৰিলে নিজে কিবা এটা শিকিব পাৰিবা আৰু নিজৰ টেলেণ্ট বাঢ়িব সেইকাৰণে কৈছোঁ যে তোমালোকে লিখিলে আৰু বেছি ভাল থাকিলেহেঁতেন চ' আমি এটা গল্প লিখি দিছোঁ তোমালোকে এইটো লিখিবা আৰু নিজে লিখিবলৈ চেষ্টা কৰিবা চ' উত্তৰটো চাওঁ ব'লা এইটো চোৱা সততা সততা এতিয়া কি আমালোকে পঢ়িম এজন ল'ৰা ৰাস্তাত এটা পুৰণি মানি বেগ পাইছিলে মানি বেগত মালিকৰ নাম আৰু ফোন নম্বৰ আছিল ল'ৰাজনে বিলম্ব নকৰি বিলম্ব নকৰি সেই নম্বৰলৈ ফোন কৰে মালিকে আহি মানি বেগ লৈ গ'ল আৰু ল'ৰাজনক ধন্যবাদ জ্ঞাপন কৰিলে এতিয়া চোৱামে এই গল্পটোৰ পৰা কি শিকিলোঁ এইটো ইয়াত দিয়া আছে এই গল্পৰ পৰা শিকিলা কি শিকিলা সততা মানৱ জীৱনৰ আটাইতকৈ মূল্যৱান গুণ আনৰ সামগ্ৰী পাইকে পুনৰাই দিয়ে ভাল কথা আমলোকে এইটো শিকিছোঁ আনৰ বস্তু আমালোকে লোক োপ কৰিব নালাগে আনৰ বস্তু আনক দি দিলে হ'ব আমিও সুখী হ'ম এই কথাটোৱে এই গল্পটোত কোৱা হৈছে আনৰ বস্তু আনক দি দিব লাগে লোপ কৰিব নালাগে নেক্সটত আছে তোমালোকৰ এঘাৰ নম্বৰ অসমৰ শিল্পীৰে তাঁতশালাত কি কি কাপোৰ বয় তাৰ এখন তালিকা প্রস্তুত কৰা এতিয়া আমালোকে উত্তৰটো চাম অসমৰ শিল্পীয়ে তাঁতশালাত বোৱা কাপোৰৰ তালিকা হ'ল এক নম্বৰ মেখেলা দুই নম্বৰ চাদৰ তিনি নম্বৰ শাড়ী চাৰি নম্বৰ গামোচা পাঁচ নম্বৰ দখনা ছয় নম্বৰ ধুতি ইত্যাদি লাষ্ট কুৱেশ্যন বাৰ নম্বৰ উত্তৰ পূব ভাৰতৰ মাতৃ প্ৰদান জাতিসমূহৰ এখন তালিকা প্রস্তুত কৰা বাৰ নম্বৰ উত্তৰটো চোৱা তোমালোকে উত্তৰ পূব ভাৰতৰ প্ৰধান জাতিসমূহ হ'ল এক নম্বৰ অসমীয়া দুই নম্বৰ পুৰুষ তিনি নম্বৰ মিচিক চাৰি নম্বৰ কাৰ্বি পাঁচ নম্বৰ ডিমাচা আৰু ছয় নম্বৰ নাগা বিভিন্ন উপজাতি